guys, welcome back to my channel, Taste of Notice Entertainment. Today, এটা বিশেষ কারণে ভিডিওটো বনালো। ভিডিওটো হচ্ছে মামা নামে জনা যায় আলফা নেতা ভীমকান্ত বুড়াগোহাঁই। তেখেতৰ ওপৰত অলপ আজি কম বুলি ভাবিছো। কম মানে কি, তেখেতে আমাক এনেকুৱা কি বস্তু দি গৈছিলে, আমাৰ হাতত কি আছে, তেখেতে দি যোৱা এটা স্মৃতি আমাৰ হাতত এতিয়াও সজীৱ হৈ আছে। আমি ৰাখিছোঁ যতনে, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। চাই থাকিব আজিৰ ভিডিঅ'টো আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। থেংক ইউ, হাই গুড ডে। আৰু এফালে চুনে খেলি আছে আৰু সৰু ছোৱালী ফুলে শুই আছে। চুনু খেলি আছে আৰু চুনুৰ লগত আজি খেলিবলৈ আহিছে এয়া কুকি। কুকি খেলিব আহিছে আজি, চুনুৰ কুকি খেলি আছে। কি খেলি আছে চুনু? বাৰ্বি বিচাৰিছে। আমি ভাত পানী খালো, ভনীয়ে খোৱা নাছিলে, ভনীও হৈ গ'ল, খোৱা খাই হৈ গ'ল, পটাপট উঠিলে, খাই হৈ গ'ল ভনীৰো। এতিয়া আমাৰ সৰু ছোৱালী শুই উঠিলে, শুই উঠাৰ পিছত এতিয়া মাকে জলপান খুৱাই দিছে অকণমান। ধৰোন তোক কি খাইছ, হে কি খাইছ, কি জলপান খাইছ এতিয়া তাইক কৈ দিব। আপোনালোকক চাই থাকক, এয়া চেৰেলেক্স খাইছে। ঐ মুনু, ঐ মুনু, মুনু মুনুৱে কি জলপান খাইছে? আকৌ এতিয়া অকণমান সময় ওলাই যাব লাগিব। ফ্লিপকাৰ্টৰ পৰা বোলে কিবা পাৰ্চেল অৰ্ডাৰ দি থৈছিলে, আহিছে, তাকে ল'ৰাটোৱে ফোন কৰিছে, লৈ আহোঁগৈ মই। তাৰপৰা আপোনালোকক দেখুৱাই আছোঁ বাৰু কি বস্তু। এতিয়া পাৰ্চেল আনবক্সিং হৈ আছে। খোল খোল খোল, পটাপট খোল, কি বস্তু? অ' এইটো এটা কুৰ্তি, কুৰ্তি এটা অৰ্ডাৰ দিছিলে, এইটো আহি পালে। এইটো মানে পূজা বুলি হৈ গ'ল আৰু, এইটো 500 টকাতে হৈ গ'ল আৰু পূজা। 500 টকা লৈছে বোলে, অঁ 500 টকাতে হৈ গ'ল, ভালেই হ'ল আৰু, মই নিদিলেও হ'ব আৰু। বঢ়িয়া, চাওঁ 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 চাওঁ, ৱাও ভেৰি নাইচ। আকৌ পঠিয়াইছে মোক বজাৰলৈ অলপমান মাছ নিব লাগে বোলে, কিবা বোলে বনাব, কি বনাই নাজানো আৰু। এই কিবা শাক চাক দি কিবাকিবি বনাব, আজি খাব লাগিব ভালকৈ আৰু। চাই দিব আমাৰ ভিডিঅ'টো। আৰু এইফালে ভনীয়ে ঘৰ মুঠি আছে, চুনু খেলি আছে কুকুৰীৰ লগত। চুনু কি খেলিছ? আৰু এইফালে শাক বাচিবলৈ লৈছে, শাক বাচি আছে পুৰে শাক। এই পুৰে শাকৰ লগতে বনাব বোলে মাছ, খাব লাগিব কেনেকুৱা হয় জনাই আছোঁ বাৰু আপোনালোকক। আজি দুপৰীয়া খানাত বনিব আমাৰ আজি মাছ। মাছ পুৰহেকৰ লগত বনাব, ৰুবলিয়ে বনাব। আৰু আজি কেনেকুৱা হয় খাই ক'ম বাৰু আপোনালোকক। সৰিয়হ আৰু পুৰহেকৰ লগত মাছ বনাব, খাই কেনেকুৱা লাগে ক'ম বাৰু। আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। চাই থাকিব আমাৰ ভিডিঅ'টো। ব্যস্ত হৈ আছিলোঁ আৰু আজি সদায়তো ৰান্ধাই বনোৱা দেখি থাকে আৰু মই বনালে কিবা এটা অদ্ভুত হৈ গ'ল। আজিও কি হ'বলৈ গৈ আছে মই নাজানো, তথাপিতো মই চেষ্টা কৰোঁ। এইখিনি হৈছে পুৰৈ শাক। পুৰৈ শাক বহুতে চিনি নাপায়, মানে ইয়াত ইয়াত দেই বহুতে চিনি হয়তো পাবও পাৰে, কিন্তু বহুতকে যেতিয়া সুধোঁ পুৰৈ শাক বুলি ক'লে এইটো কি বস্তু এনেকুৱা টাইপত দিয়ে মানে ৰিয়েকশ্যনটো। পুৰৈ শাক হৈছে একদম সৰু সৰু এনেকুৱা ধৰণৰ বিকি পায়, এনেকৈ আগতে আমি ফাকুৱাত মানে হোলীৰ দিনাখন ইউজ কৰোঁ, সেইটো এনেকৈ পিটি দিলে ৰঙা ৰঙা তেজৰ নিচিনা হেৰি ওলায়, ত' সেইটোৱে হৈছে পুৰৈ শাক। আৰু পুৰৈ শাক বনাবৰ কাৰণে দেখিছোঁ পুৰৈ শাক আলু অকণমান কাটি লৈছোঁ আৰু এয়া সৰিয়হ অকণমান কাটি লৈছোঁ আৰু এয়া পিঁয়াজ
পিনফোন আৰু এনেকৈ পাঁচফোৰণ থাকিব লাগে, পাঁচফোৰণৰ স্মেলটো ভাল লাগে, কিন্তু পাঁচফোৰণ আজি নাই, তো তেনেকৈ বনাম। আৰু বল কেনেকৈ বনাওঁ সেইটো দেখুৱাম বাৰু। ইফালেতো মুৰ্গীয়ে বনাই আছে বাৰু, মাছটো হ'ব আৰু অলপ টাইম লাগিব। আৰু ইফালে অকণমান মই কোৰ মাৰি আছোঁ, অকণমান জেগা কোৰ মাৰি লওঁ। এই অলপমান গুটি অকণমান দিব লাগিব, লাই গুটি মূলা গুটি অলপমান পিচিব লাগিব, সেইকাৰণে অকণমান কোৰ মাৰি আছোঁ। গুড ইভিনিং এভরিওয়ান, আমি দুপরিয়া ভাত পানি খালো, তো এইবিল খাওয়াটা দেখাবলে নহল। আর মানে যে দেখাইছিল মানে পুরোই শাকর কি কয় মাছের তরকারি, তো খাবলে ভালে হয়েছিল, সবে ভালে পালে, খালি দেখাবলে নহল আর সেইখানে। আর খাইব যেটা রেস্ট ললো, রেস্ট ললো, বতরটো ভাল নহয় গতি সালে আন্ধারে হয়ে গেল, ভিডিওটো দিনতে করম ভাবিছিল। তো এতিয়া আহো আমার মেইন কথাটোলে। কথাটো হৈছে অলপ আগতে মানে আপোনালোকক ৰানাই কৈছিলে যে আমি এটা বিশেষ বস্তু দেখুৱাম আপোনালোকক, এটা বিশেষ বস্তু আছে আমাৰ ঘৰত। আপোনালোকে মানে বস্তুটো দেখুৱাৰ আগতে কেইটামান কথা কোৱাটো খুবেই জৰুৰী, সেইবাবে কৈছোঁ। আপোনালোকে নিশ্চয় জানে যে অসমৰ এটা সশস্ত্ৰ সংগ্ৰামী সংগঠন আছিলে আলফা। আমি সেই সময়খিনি পাইছিলোঁ আলফাৰ উত্থান পতন বা আলফাৰ যেনেকুৱা ধৰণৰ মানে উপস্থিতি, আমি সেই সময়খিনি আমি পাইছিলোঁ। গতিকে যিসকলে আমাৰ এজৰ হয় বা আমাতকৈ বয়োজ্যেষ্ঠ হয় তেওঁলোকে নিশ্চয় আলফা ভালদৰে জানে। আৰু সেই সংগ্ৰামী সংগঠনটোৰ এগৰাকী সক্ৰিয় সদস্য আছিলে ভীমকান্ত বুঢ়াগোহাঁই। মোৰ উপাধিটো ক্ষেত্ৰত অকণমান খেলি মেলিয়ে লাগি আছে, বুঢ়াগোহাঁই নে বৰগোহাঁই কিবা এটা আছিলে ভীমকান্ত বুঢ়াগোহাঁই। চ' তেখেত এগৰাকী সক্ৰিয় সদস্য আছিলে, আপোনালোকে জানে, ওৰফে মামা, ভীমকান্ত বুঢ়াগোহাঁই ওৰফে মামা। তো তেখেত যেতিয়া কাৰাৰুদ্ধ হৈ তেজপুৰ কাৰাগাৰত যেতিয়া কাৰাৰুদ্ধ হৈ আছিলে, তেতিয়া মোৰ শহুৰদেউতা মানে মোৰ শহুৰদেউতা দ্বাদশ আৰক্ষী বেটেলিয়নত তেখেতে কাম কৰি তেখেত আছিলে এগৰাকী বিষয়া। গতিকে তেখেতৰ সেই কৰ্মসূত্ৰে মামাক লগ পাইছিলে, ভীমকান্ত বৰগোহাঁইদেৱক লগ পাইছিলে। আৰু তেখেতক যেতিয়া লগ পাইছিলে, তেতিয়া সকলোৱে তেখেতৰ পৰা অটোগ্ৰাফ বিচাৰিছিলে বা বেলেগ কিবাকিবি ধৰণৰ বিচাৰিছিলে তেখেতক, যিহেতু আমি এগৰাকী সংগ্ৰামী নেতা হিচাপে জানো। গতিকে সকলোৱে তেওঁৰ পৰা কিবা এটা চিন স্বৰূপ হিচাপে বিচাৰিছিলে। আৰু মোৰ শহুৰদেউতায়ো তেখেতক কৈছিলে যে আমি ময়ো আপোনাৰ পৰা কিবা এটা আচলতে বিচাৰোঁ, কিবা চিন হিচাপে আপোনাৰ কিবা এটা দিয়ক। তেতিয়া তেখেতে মোৰ শহুৰদেউতাক এটা বস্তু দিছিলে, আৰু সেই বস্তুটো কি জানেনে, এডাল লাখুটি। মই দেখাই আছোঁ লাখুটিডালৰ দক্ষ হৈছে ইমান, কেমেৰাত নাহিবই, লাখুটিডালৰ দক্ষ হৈছে ইমান, বহুত ওখ। মানে এইডাল যদি মই থিয় মই এতিয়া বহি লৈছোঁ কাৰণে মই দেখুৱাব পৰা নাই, কিন্তু এডাল যদি আমি থিয়কৈ লওঁ মানে বহুত ওখ। আচলতে মই প্ৰথমতে লাখুটিডাল যেতিয়া পাইছিলোঁ, মই প্ৰথমতে ভাবিছোঁ মানুহজন খুব সাধাৰণ উচ্চতাৰে এগৰাকী ব্যক্তি আছিলে। এইডাল প্ৰায় 4 ফুটমান উচ্চতাৰ হ'ব এইডাল,
গতিকে মই যেতিয়া মানে ভাবিছিলোঁ কিন্তু তেখেতগৰাকী সাধাৰণ উচ্চতাৰ মানুহ আছিলে কিন্তু হয়তো যেতিয়া মানে সংগ্ৰামী দিনবোৰ যেতিয়া তেওঁলোকৰ চলি আছিলে তেতিয়া তেওঁলোকৰ সেই জীৱনত তেনেকুৱা জীৱনত যাতায়াতৰ সুবিধাৰ বাবে তেওঁলোকে খুব জংঘল বা পাহাৰ পৰ্বত এনেকৈ যেতিয়া অতিক্ৰম কৰিবলগীয়া হৈছিলে তেতিয়া নিশ্চয় পাহাৰীয়া ৰাস্তাবিলাকত এনেও এনেকুৱা ধৰণৰ ছাপৰ্ট এটাৰ প্ৰয়োজন হয় আমিও ময়ো পাহাৰীয়া গতিকে মই জানো ভালকৈ যেতিয়া এনেকুৱা ধৰণৰ ঠাইবোৰ অতিক্ৰম কৰিবলগীয়া হয় এনেকুৱা ধৰণৰ ছাপৰ্ট ছিষ্টেম এটা ব্যৱহাৰ কৰে মানুহে তো নিশ্চয় তেনেকুৱা কিবা কাৰণতে এডাল ব্যৱহাৰ কৰা হৈছিলে কিন্তু আমি খুব সুখী যে তেখেতৰ ব্যক্তিগতভাৱে ব্যৱহাৰ কৰা এই লাখুটিডাল আজি আমাৰ ঘৰত আছে গতিকে এইডালে আছিল সেই বিশেষ বস্তুটো আৰু খুটিডাল আমিও সযতনে ৰাখি থৈছোঁ আজি বহুত বছৰ হ'ল আমিও এতিয়াও সযতনে ৰাখি থৈছোঁ তো সেইটোৱে আছিল বিশেষ আজিৰ আকৰ্ষণৰ বস্তুটো তো আজি আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিবলৈ ওলাইছোঁ কেনেকুৱা পালে আজিৰ ভিডিঅ'টো চাই প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ ছাবস্ক্ৰাইবাৰ বহুত কমি আছে গতিকে প্লিজ ছাবস্ক্ৰাইব কৰিবই আৰু তেতিয়াহ'লে পুনৰ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে আজি আহোঁ তেনেহ'লে চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট চেনেল বাই বাই নো আই ডোন্ট ওয়ান্ট টু ওয়েষ্ট হোৱাটছ লেফট Through the highways, till my shadow turns to sun rays, and I...